নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আসাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, আহিছে নটিফিকেশ্যন অসমৰ বিভিন্ন কলেজৰ পৰা য'ত মুকলি হৈছে এছিষ্টেণ্ট প্ৰফেচৰৰ পদ। চ' কোন কোন কলেজৰ পৰা নটিফিকেশ্যন আহিছে বা কি কি ক্ৰাইটেৰিয়া লাগিব, সকলোখিনি আমি আলোচনা কৰিম এই ভিডিঅ'ত। চ' প্ৰথমে আৰম্ভ কৰিছোঁ গড়গাঁও কলেজৰ পৰা। চ' গড়গাঁও কলেজত মুকলি হৈছে এছিষ্টেণ্ট প্ৰফেচৰৰ পদ, য'ত আছে টোটেল নটা পষ্ট। আৰু চেলেৰি ডিউটি হ'ব এজ পাৰ ইউ জি চি। আৰু এলিজিবিলিটি বিচাৰিছে যিটো মেমৰেণ্ডম নংগি আছে, এইটো মতে আপোনালোকৰ ক্ৰাইটেৰিয়াবিলাক মিলিব লাগিব। আৰু লগতে লাগিব এম ফিল, পি এইচ ডি থাকিলে মানে বেছি ভাল। আৰু ফিজটো যদি আমি চাওঁ, বেংক ড্ৰাফ্ট কাটিব লাগিব 2500 টকাৰ, যিটো নন ৰিফাণ্ডেবল হয়। আৰু যিটো পে' কৰিবলৈ আপোনালোকে শিমলুগুৰি ইউ বি আইত, যিটো শিমলুগুৰি ব্ৰাঞ্চত। আৰু মেক্সিমাম এজটো হৈছে 38 ইয়েৰ্ছ। আৰু এজ ৰিলেক্সেশ্যন আছে 5 বছৰ এছ চি এছ টি বা পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে, আৰু 3 বছৰ আছে অ' বি চি এম অ' বি চি কেণ্ডিডেটৰ কাৰণে। যদি আমি চাওঁ মোড অফ এপ্লিকেশ্যন অফলাইন, আৰু ভেকেঞ্চিখিনি আপোনালোকে চাই ল'ব পাৰিব ছাবজেক্ট ৱাইজ বা আমি ডিপাৰ্টমেণ্ট ৱাইজ বুলি ক'ব পাৰোঁ। জিঅ'গ্ৰাফিত আছে 1টা, কেমেষ্ট্ৰিত 2টা, হিষ্ট্ৰীত 2টা, ফিজিক্সত 1টা, জুলজিত 1টা, জিঅ'লজিত 1টা, আৰু কমাৰ্চত 1টা। চ' হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব লাগিব, যিটো এপ্লিকেশ্যন, যিখন ফৰ্ম, যিহেতু অফলাইন হয়, আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব। আৰু যিটো কলেজৰ ৱেবছাইট www.gorgakollege.org, আপোনালোকে ইয়াতে সকলোখিনি পাই যাব। আৰু এপ্লিকেশ্যন লোৱা হৈছে 31 জুলাইৰ পৰা, আৰু লাষ্ট ডেটো হৈছে 14 আগষ্ট। তাৰপিছত আহিছোঁ আমি ধেমাজি কলেজৰ ফালে। ধেমাজি কলেজত মুকলি হৈছে এছিষ্টেণ্ট প্ৰফেচৰ 10টা টোটেল পষ্ট। আৰু চেলেৰিটো হৈছে 57,700 ৰুপিজৰ পৰা 182,400 ৰুপিজলৈকে। আৰু এলিজিবিলিটিবিলাক বিচাৰিছে, আপোনালোকে চাই ল'ব পাৰিব যিহেতু বহুত দীঘলকৈ লিখা আছে। চ' ফিজটো হৈছে ডিমাণ্ড ড্ৰাফ্ট কাটিবলৈ আপোনালোকে 2000 টকা, যিটো ধেমাজি এছ বি আইত পে' কৰিব লাগিব, যিটো ধেমাজি ব্ৰাঞ্চ হয়, তাৰে এই আই এফ এছ চি ক'ড দিয়া আছে। আৰু এইজটো বিচাৰিছে মেক্সিমাম 38 ইয়েৰ্ছ, যিটো এজ ৰিলেক্সেশ্যন আছে কেণ্ডিডেটৰ কাৰণে। আৰু মোড হৈছে অফলাইন। ভেকেঞ্চিবিলাক হৈছে ইংলিছত 1টা, ফিলছফিত 1টা, ফিজিক্সত 2টা, কেমেষ্ট্ৰিত 2টা, ইলেক্ট্ৰনিক্সত 1টা, মেথমেটিক্সত 1টা, জুলজিত 1টা, যিটো আনি যাবৰ কাৰণে আছে। চ' কেনেধৰণে এপ্লাই কৰিব লাগিব, আৰু 2000 টকাৰ যিহেতু ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। তাৰপিছত আহিছোঁ দৰং কলেজৰ ফালে। দৰং কলেজত মুকলি হৈছে এছিষ্টেণ্ট প্ৰফেচৰৰ পদ, 14টা টোটেল পদ আছে। আৰু চেলেৰিটো হ'ব এজ পাৰ ইউ জি চি। আৰু এলিজিবিলিটি বিচাৰিছে, আপুনি সকলোখিনি চাই ল'ব পাৰিব, মেমৰেণ্ডম নং ইমানৰ, সকলোখিনি ক্ৰাইটেৰিয়া মিলিব লাগিব। আৰু 55% মিনিমাম আপোনাৰ থাকিব লাগিব পষ্ট গ্ৰেজুৱেট বা মাষ্টাৰ ডিগ্ৰীত, লগত লাগিব নেট স্লেট বা ছেট। আৰু ফিজটো হৈছে ডিমাণ্ড ড্ৰাফ্ট কাটিবলৈ আপোনালোকে 1500 টকাৰ, যিটো কাটিব লাগিব আপোনালোকে দৰং কলেজৰ যিটো এছ বি আই মেইন ব্ৰাঞ্চ, তাতে আপোনালোকে যিটো তেজপুৰ আই এফ এছ চি ক'ড দিয়া আছে, সেইটোত আপোনালোকে পে' কৰিব লাগিব। মোটো হৈছে অফলাইন। বটেনিত আছে 2টা, যিটো এছ টি পি কাৰণে আছে 1টা, আৰু অ' বি চি এম অ' বি চি কাৰণে আছে 1টা, কেমেষ্ট্ৰিত 2টা, ফিজিক্সত 3টা, জুলজিত 1টা, আৰ্টছ ছেমিজত 1টা, ইকনমিক্সত 1টা, এডুকেশ্যন 1টা, জিঅ'গ্ৰাফিত 2টা, হিষ্ট্ৰীত 1টা, আৰু পলিটিকেল ছায়েন্সত 1টা। চ' হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব লাগিব, ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব 1500 টকাৰ, যিটো এছ বি আই মেইন ব্ৰাঞ্চত তেজপুৰৰ, আপোনালোকে পে' কৰিব লাগিব। আৰু ফৰ্ম, এপ্লিকেশ্যন ফৰ্ম লোৱা হৈছে 27 জুলাইৰ পৰা, আৰু লাষ্ট ডেট হৈছে 10 আগষ্ট। তাৰপিছত আহিছোঁ বি এন কলেজৰ ফালে, য'ত ওলাইছে এছিষ্টেণ্ট প্ৰফেচৰ 9টা পষ্ট, আৰু চেলেৰিটো হ'ব এছ বাই ইউ জি চি। এলিজিবিলিটি বিচাৰিছে, আপোনালোকে সকলোৱে চাই ল'ব পাৰিব যিহেতু বহুত দীঘলকৈ লিখা আছে। আৰু ফিজটো হৈছে 1500 টকা, ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, যিটো কাটিব লাগিব ধুবুৰী এছ বি আইৰ ব্ৰাঞ্চত। আৰু এজটো হৈছে মেক্সিমাম 38 ইয়েৰ্ছ, আৰু এজ ৰিলেক্সেশ্যন আছে এছ টি এছ চি পি ডব্লিউ ডিৰ কাৰণে বা অ' বি চি এম অ' বি চি কাৰণে। আৰু মোটো হৈছে অফলাইন। আৰু ভেকেঞ্চি যদি আমি চাওঁ ডিপাৰ্টমেণ্ট ৱাইজ, ইংলিছত 1টা, বেংগলীত 1টা, হিষ্ট্ৰীত 1টা, ফিলছফিত 1টা, কেমেষ্ট্ৰিত 1টা, মেথমেটিক্সত 2টা, আৰু বটেনিত 3টা। কেনেধৰণে এপ্লাই কৰিব লাগিব, আপোনালোকে 1500 টকাৰ ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, ধুবুৰী যিটো ব্ৰাঞ্চ হয় তাতে আপোনালোকে পে' কৰিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্ম লোৱা হৈছে 27 জুলাইৰ পৰা, আৰু যিটো লাষ্ট ডেট হ'ব 10 আগষ্ট। তাৰপিছত আহিছোঁ নৰ্থ লখিমপুৰ কলেজৰ ফালে, য'ত ওলাইছে এছিষ্টেণ্ট প্ৰফেচৰ 7টা টোটেল পষ্ট, আৰু চেলেৰি হৈছে এজ পাৰ ইউ জি চি। এলিজিবিলিটি বিচাৰিছে, আপোনালোকে চাই ল'ব পাৰিব, যদি পি এইচ ডি এম ফিল আছে তেতিয়াহ'লে বেছি ভাল। আৰু ফিজটো হৈছে ডিমাণ্ড ড্ৰাফ্ট কাটিবলৈ, আপোনালোকে বেংক ড্ৰাফ্ট কাটিব লাগিব 2000 টকা, যিটো নন ৰিফাণ্ডেবল। আৰু এজটো বিচাৰিছে মেক্সিমাম 38 ইয়েৰ্ছ, আৰু এজ ৰিলেক্সেশ্যন আছে সকলো কেণ্ডিডেটৰ কাৰণে। মোডো এপ্লিকেশ্যন অফলাইন যিহেতু, আৰু যিবিলাক ভেকেঞ্চি ওলাইছে ইংলিছত 1টা, হিন্দীত 1টা, পলিটিকেল ছায়েন্সত 1টা, ফিজিক্সত 2টা, জুলজিত 1টা, এডুকেশ্যনত 1টা। কেনেধৰণে এপ্লাই কৰিব লাগিব, আপোনালোকে যিহেতু বেংক ড্ৰাফ্ট কাটিবলৈ 2000 টকাৰ, যিটো আপোনালোকে পে' কৰিব লাগিব
নর্থ লক্ষিমপুরের যে এস বি আই এন এল ব্রাঞ্চত আপনাদের পে করব আর এপ্লিকেশন ফর্ম লওয়া হয়েছে 26 জুলাইরপা যেটু লাস্ট ডেট হয়েছে 9 আগস্ট। তারপর আছে সুরেন দাস কলেজের ফলে, সুরেন দাস কলেজত যেহেতু ওলাইছে এসিস্টেন্ট প্রফেসর 7টা পদ, ইলিজিবিলিটি আপনাদের সকলে সেলে পড়ব যেহেতু বহুত দীঘল করে লিখা আছে। আর ফিজ হয়েছে 2000 টাকা ডিমান্ড ড্রাফট কাটি লাগবে যেটু আপনাদের পে করব হাজু এস বি আই ব্রাঞ্চত যেটু এফ এস সি কোড দিয়া আছে। এজটো হয়েছে 38 ইয়ার্স ম্যাক্সিমাম আর রেজিস্ট্রেশন আছে সকল ক্যান্ডিডেটের কারণে। মোডটো হয়েছে অফলাইন আর কি কি বিভাগত লাগছে আপনাদের চালে পড়ব আসামিজত 4টা, এডুকেশনের 2টা, হিস্ট্রিত 1টা। সো এপ্লিকেশন ফর্ম লওয়া হয়েছে 31 জুলাইরপা আর লাস্ট ডেট হয়েছে 14 আগস্ট। তারপর আছে অভয়াপুরী কলেজের ফলে, অভয়াপুরী কলেজত লাগছে এসিস্টেন্ট প্রফেসর 8টা পদ, স্যালারিটো হয়েছে এস পাই ইউজিসি আর এলিজিবিলিটিবিল চাইলে পড়ব কি কি লাগবে কোয়ালিফিকেশন। আর ফিজটো হয়েছে ডিমান্ড ড্রাফট কাটি লাগবে 1500 টাকার আর এজটো হয়েছে 38 ইয়ার্স মিনিমাম ম্যাক্সিমাম সরি। আর রেজিস্ট্রেশন আছে সকল ক্যান্ডিডেটের কারণে যেহেতু অফলাইন মোডটো। আর কি কি বিভাগত লাগছে আসামিজত 1টা, ইকনমিক্সত 1টা, আরবিকত 1টা, জিওগ্রাফিত 2টা, ফিজিক্সত 1টা, কেমেস্ট্রিত 1টা, বোটানিত 1টা। সো সকলখিনি যদি আপনাদের চাব বিচার আমার ওয়েবসাইট ভিজিট করবেন যেহেতু ডেসক্রিপশনত দিয়া থাকবে, তাতে আমি গিয়ে আপনাদের সকলখিনি চাব পাৰিব।